হৈ নীলাকৈ আকাশত দূৰণিৰ মনৰবোৰ বাঢ়িছে তোমালৈ বৰকৈ মোৰ মনতে পৰিছে মায়াবিনী ৰাতিৰ বুকুত দেখা পাৰো তোমাৰ ছবি ধৰা দিলা গোপনে আহি ইয়াৰ কোন হয় পৃথিৱীত আচলতে অদ্ভুত অদ্ভুত মানুহ থাকে যিসকলে নিজৰ সাধনাৰ ব্ৰতী ৰাখে বিভিন্ন পৰিশ্ৰমৰ মাজেৰে জুবিনক ভাল পোৱা এজন মাছ বিক্ৰী কৰা যুৱক আমি দেখাবলৈ যত্ন কৰিছে লখিমপুৰৰ পৰিৱেশ তেওঁক দেখিবলৈ পাব যে গোটেই বাইকখনত মাছেৰে ভৰি আছে মাছৰ টোপোলা আৰু তাৰ মাজত তেওঁ মুখত জুবিনৰ গান ফুল ফুলক ৰ'দৰে ফুল হৃদয় সেউজী ধৰা ফুল ফুলক সূৰ্যমুখী ফুল প্ৰিয়তমা তোমাৰ খোপা কি সুন্দৰ গান অকল এটা গানেই নহয় মাহৰ পাতত মেঘৰ ছায়াই নাচক আদি মন আকাশৰ ডাৱৰৰে ফুল ফুলক ৰাতি মন আকাশৰ ডাৱৰৰে ফুল ফুলক ৰাতি এক সুন্দৰ পৰিৱেশ আমি দেখুৱাইছোঁ যে এনেধৰণে তেওঁ গান গাই গাই মাছ বিক্ৰী কৰে আৰু এই পৰিৱেশ আমি দেখুৱাইছোঁ তেওঁ যদি চাই বাইকখনত মাছে ভৰি আছে কি মাছ আছে আজি ছাৰ আপোনাৰ গাছ কাপ আছে আপোনাৰ ৰৌ আছে অকণমান দেখুৱাই দিবা নেকি অকণমান দেখুৱাই দিয়কচোন কি মাছ দেখুৱাই আপোনাৰ জীয়া কমলকাপ আনিছোঁ জীয়া কমলকাপ হয় যি আছে ৰাইজে মৰিলেও নাখায় যে আৰু আপোনাৰ আছে ইয়াতে ৰৌ আছে আপোনাৰ ৰৌ সৰু ৰৌ দাদা আৰু এই ভাঙোন আছে ভাঙোন দিনটোত কিমান ঠাইত মাছ বিক্ৰী কৰে দিনটোত আপোনাৰ মাছটো লৈ আছে যদি বেলেগত এদাই হৈ যায় সোনকালে ঘূৰিব পাৰোঁ দেৰি হ'লে ৰাতি আপোনাৰ 2টা বাজি যায় মানে ঘৰৰ পৰা কেইটাত ওলায় ঘৰৰ পৰা আপোনাৰ 6টাত ওলাওঁ 6টাতে গা পা ধুই 6টাত ওলাই দিওঁ 6টাত ওলায় তো দেখুৱাইছোঁ মই যে তেওঁ মাছ গোটেই বাইকখনত মাছে ভৰি আছে তেওঁ গলিয়ে গলিয়ে যায় চহৰৰ আৰু গলিয়ে গলিয়ে গৈ মাছ বিক্ৰী কৰে কি মাছ ইয়াত আপোনাৰ ৰৌ আছে মিকা আছে গাছ কাপ আছে এই চাইজৰ গাছ কাপ এই ডুবি মাল এইকেইটাৰ হয় ঠিক আছে মই এটা কথা এইখিনি মাছৰ কথা পাতিম মই এটা কথা জানিব বিচাৰিছোঁ যে আজিও শুনিলোঁ যে মাছ বিক্ৰী কৰিবলৈ আহোঁতে আপুনি একদম গান গাই আহিছে জুবিনৰ আপুনি আচলতে মাছ নিচুৱাই নেকি মাছটো চিৱাটো মোৰ অকণমান কম হয় তাৰমানে মাছ চিৱা সলনি কি কয় মাছটো চিৱাটো মই মানে নকওঁৱে প্ৰায় এনেই গান শুনো মানুহে চাই এনেকৈ বুলি কয় মানে এতিয়া আপুনি বেছিকৈ কি গান গায় যেতিয়া আপুনি মাছ বিকিবলৈ আহে মাছটো মানে ধৰক আপোনাৰ জুবিনদাৰ গান যিটো মনলৈ আহি যায় তাকে গাই দিওঁ মানে এইটোৱে বুলি নকওঁ মানে চিলেক্ট নকৰোঁ এইটোৱে গাম যে তেতিয়া মানুহে গম পাই যায় মানুহে গম পাই যায় ল'ৰাটো গায়কটো আহিছে এনেকৈ কয় আৰু হয় এনেকৈ কয় জুবিন গাৰ্গ আহিছে মোক এনেকৈ কয় আৰু জুবিন গাৰ্গ আহিছে বুলি মাতে কিছুমান জেগাত জুবিন বুলিয়ে মাতে জুবিন কিমান গান জানে জুবিনৰ আপোনাৰ ধৰক আপোনাৰ 3000-2500 ইমান গান আছে বহুত মানে প্ৰায়বোৰ গানে জানে প্ৰায়বোৰ গানেই জানো মানে ঠিক আছে আৰু এটা ভাল লগা গান যদি জুবিনৰ মনলৈ আহি আছে মানে যিটো মাছ বিক্ৰী কৰোঁতে মানুহে খুব শুনে নেকি লাগি যে যেতিয়া গান গায় মানুহ কিছুমানে কয় তুমি বৰ ধুনীয়া গান গোৱা এলবাম চেলবামকৈ বনাব লাগে মাছ বিক্ৰী কৰি আছে মই কওঁ বাইদেউ এলবাম বনোৱা নাই মাছকৈ কৰি আছোঁ যি হয় সৰুৰ পৰা গায় নে গানটো মই আপোনাৰ গাই থাকোঁ মাজে সময়ে গাই থাকোঁ বাৰু গান মানে মই আপোনাৰ এই মই কিছুমান সৰু সুৰা প্ৰগ্ৰেমতো যাওঁ চান্স পালে লওঁ চান্স নিদিলে চবেই চব ভাগ্য নিদিয়ে যে সেইটো কাৰণে জুবিনক কিমান ভাল পায় জুবিনক মানে ভাল পাওঁ বুলি ক'ব নোৱাৰোঁ ফালি দিলে ইয়াত সোমাই আছে যদিও ক'ব নোৱাৰোঁ মানে মই ইমান ভাল পাওঁ মানে জুবিনৰ কথা যদি কোনোবাই বেয়াকৈ ক'লে মানে অন্তৰত আঘাত লাগে আৰু কাজিয়া তৰ্কাতৰ্কি হ'লে লগৰ লগত তৰ্কাতৰ্কি হৈ যায় মানে জুবিনৰ কথা কেতিয়াও বেয়াকৈ ক'লে মোক বেয়া পাওঁ মানে তেওঁ এজন ঈশ্বৰ তেওঁ মানে কি ধৰক আপোনাৰ ইমান কষ্ট কৰি ইমান যে তেওঁ কোনোবা সময় আৱেগিক কিবা এটা ক'ব পাৰে ন তেওঁ দিয়াটো বহুতেই দিছে মানে মানুহে ল'ব জানিলেতো এইখিনি বহুত আৰু আপোনাৰ গানেই জীৱন আপোনাক গান এটা নহ'লে জীৱনটো শুই থকা থিয় হৈ থকা একো নাই জীৱনটোৰ গান এটা গালে আপোনাৰ মনটো ফ্ৰেছ হয় ঠিক আছে আৰু এটা জুবিনৰ গান আমি এতিয়া শুনিম একদম ধুনীয়া লগা আপোনাৰ ভাল লগা আপোনাৰ নিজৰ ভাল লগা মোৰ ভাল লগা বুলি নাই যিহেতু শুনিব এইটো গান আপুনি সেইকাৰণে মোৰ ভাল লগা বুলিলে নাই জুবিনৰ চব গানেই মই ভাল পাওঁ জুবিনৰ বিহু গান এটাকে এনেই গাইছোঁ হৈ নীলাকৈ আকাশত দূৰণিৰ মনৰবোৰ বাঢ়িছে
তোমালৈ বৰকৈ মোৰ মনতে পৰিছে ঐ জোন পাৰিলে মোৰ খবৰ ল'বা এইটো মোৰ পক্কা আহিয়ে গ'ল মানে গানটো মানে কিবা এটা ধৰণৰ আহি গ'ল দুখ লাগিলে জুবিনৰ কোনটো গান গায় দুখ লাগিলে দুখ লাগি থাকিলে কোনটো গান মনত দুখ লাগিলে মোৰ এইটো গানেই মন নহ'ল প্ৰত্যেকটো গানেই মোৰ দুখৰ গান মানে এপাক গাওকচোন মানে আৰু আনন্দ লাগিলে কোনটো গায় বেছিকৈ যেতিয়া ফূৰ্তি লাগি থাকে মনটো মোৰ ফূৰ্তি লগা আৰু আনন্দ লগা মানে এনেকুৱা ধৰণৰ হৈ যায় এই মন গ'ল মোৰ এইটো গানেই আহি গ'ল ফূৰ্তিত এই দুখ লাগিলে এইটো গানেকে আহি গ'ল তেনেকুৱা আপোনাৰ নামটোৱে নেকি মোৰ দুখ সুখ বুলি নাই গান গালে সুখ এটা মানুহে ভাবে মাছ তোমাৰ আদা হৈ গ'ল বুলিও ভাবে এতিয়া মই যিটো ওলাই যাওঁ ভাইটি তোমাৰ মাছ বৰ সোনকালে আদা হ'ল নি কিন্তু মইহে গম পাই আদা হৈছে না কিন্তু মাছ থাকিলে বুলি যে গান এটা গাব নোৱাৰিম সেইটো কথা নহয়নো মানে গান গালে জানে মাছ আছে গান গালে ভাবিব মাছ আছে যদি আপোনাৰ মই যদি গান গাই যদি যাওঁ গান গাই গ'লে মানুহে ভাবে ভাইটি আজি বহুত ভাল বেপাৰ দেই তেনেকৈ কয় কিন্তু মই গম পাই বেপাৰটো কেনেকুৱা হৈ আছে কিন্তু গান আহি গৈছে গাই দিছোঁ আৰু এতিয়া মাছ আছে গান থাকিবই মাছ নহ'লেও গান থাকিব হয় জুবিন দা একদম নকওঁ আৰু মানে একদম তেওঁ চন্দ্ৰ সূৰ্যৰ লগত আৰু তেওঁ ঠিক আছে আৰু এটা জুবিন দাৰ কাৰণে গান জুবিন দাই যদি শুনি আছে আৰু এটা গান জুবিন দাৰ গান আৰু এটা গাম ভাল গান এটাকে গাব লাগিব আপোনাৰ এই কিবা হেৰি এটাই গাই দিছোঁ মায়াবিনী গাম নি মায়াবিনী ৰাতিৰ বুকুত দেখা পাৰোঁ তোমাৰ ছবি ধৰা দিলা গোপনে আহি ইয়াৰ কোনত তুমি যে মোৰ শুকান মনৰ হিয়ৰৰে চেঁচাটো পাল নামি অহাৰ ৰ'দৰে নৈ মোৰো দেহত প্ৰতিপুৱাৰ ধুমুহাৰ সতে মোৰ বহু যুগৰে আপোন এন্ধাৰো সঁচা মোৰ বহু দিনৰে নাচোন নিজানৰ গান মোৰ শেষ হ'ব ভাবোঁ তোমাৰ বুকুত মায়াবিনী ৰাতিৰ বুকুত দেখা পাৰোঁ তোমাৰ ছবিত ধৰা দিলা গোপনে আহি হিয়াৰ কোনত ধন্যবাদ আৰু ধুনীয়াকৈ গাইছে আৰু কি নাম আছিলে আপোনাৰ নামটো মোৰ নাম প্ৰণৱ দাস দাসে নিজৰ নামটো পাহৰি যায় জুবিন বুলি ভাবে হয় প্ৰণৱ জেটজি বুলি আছে মোৰ প্ৰণৱ জেটজি বুলি আছে হেৰিত হয় নেকি তো এয়া হ'ল প্ৰণৱৰ জীৱন যাত্ৰা আৰু ইমান উপভোগ কৰে নিজৰ কামটো তেওঁ মাছ বিক্ৰী কৰে কিন্তু গানৰ মাজে মাজে মাছ বিক্ৰী কৰে গান গাই গাই তেওঁ মাছ বিক্ৰী কৰে আৰু মানুহে আহি তেওঁৰ পৰা মাছ কিনে আৰু এই ধৰণৰ পৰিৱেশ সুন্দৰ পৰিৱেশ আমি দেখুৱাইছোঁ আৰু এই ধৰণে এখন বাইক লয় আৰু বাইকৰ চাৰিওফালে মাছ লৈ প্ৰণৱে গান গাই ইটোৰ পিছত সিটো মানুহে কয় যে এজন জুবিন তেওঁ গতিকে জুবিনৰ ভক্ত আৰু এই ধৰণৰ এক পৰিৱেশ আমি আপোনালোকক লখিমপুৰৰ পৰা পোনে পোনে দেখুৱালোঁ